সমস্যাটো হৈছে হাতী যা কেনেকৈ আহিব, ঘৰে বাৰীয়ে চবতে তহিলং কৰি গৈছে, বন বিভাগৰ এতিয়ালৈকে কোনো ভোগঘাপেই নাই। কিমান হাতী আহিছে এতিয়া? কম ইয়াতকৈ এতিয়া আমাৰ অনুমান 200-250 হ'ব লাগে। কেনেকুৱা ধৰণৰ ক্ষতিৰ সন্মুখীন হৈছে? খেতি পথাৰ এফালৰ পৰা তহিলং কৰি গৈছে, ঘৰ দুৱাৰ কোনো মানে সুৰক্ষা নাইকিয়া হৈছে। বন বিভাগৰ লোকৰ পৰা সহযোগিতা কেনেকৈ পাইছে? একো নাই, এবাৰ তেওঁলোকৰ দেখা সাক্ষাতেই হোৱা নাই এতিয়ালৈকে। আৰু এই হাতী জাকটো ক'ৰ পৰা আহিছে আপোনালোকৰ? এইটোতো বৰবাৰী বামুণি এইটো ছাইডৰ পৰা আহে, কাৰ্বি পাহাৰ, কাৰ্বি পাহাৰৰ। এই বনহস্তী জাক যে এইদৰে বনাঞ্চলে যে জনাঞ্চলত মানে প্ৰৱেশ কৰিছে, ইয়াৰ মূলতে মানৱ জাতিয়ে নহয় জানো? ইয়াৰ মূল কাৰণ হৈছে আমাৰ মানৱ জাতিয়ে গোটেই পাহাৰ কাটি মানে খহাই ধ্বংস কৰি পেলালে, তেওঁলোক থকা জেগা নাইকিয়া হৈছে। গতিকে পেটৰ ভোকটোতো জীৱমাত্ৰে থাকিবই ন, যে তেওঁলোকেও সেই ভোকৰ তাৰণাতেই আহিছে। তাৰ কাৰণে মূল দায়ী কিন্তু আমি মানুহখিনিয়ে। ইয়াত প্ৰায় 300-মান হাতী আছে। মোৰ প্ৰতি বছৰে 3-5 বিঘা এনেকুৱা ধান নষ্ট হয়, আৰু মই খেতিপথাৰ কৰিয়ে সংসাৰ চলি আছে। আৰু এতিয়া বনহস্তীৰ কাৰণে মই একো কৰিব নোৱাৰা হৈ গৈছোঁ। ৰাতি পহৰা দি থাকিব লাগে, দিনত ধান কাটিব। প্ৰতি বছৰে ধান নষ্ট হয় আপোনাৰ? ধান নষ্ট হয়। এইবাৰ কিমান নষ্ট হ'ল? এইবাৰ 5 বিঘামান ধান নষ্ট হৈছে। আপোনাৰতো অনিহা নিশ্চয় আহিব, আহি যাব। আৰু চৰকাৰৰ ফালৰ পৰা আমাক কোনো সহায় নিদিয়ে। চৰকাৰৰ পৰা সাহায্য দিয়া হয়, সাহায্য কিয় পোৱা নাই? নাই পোৱা, আমি পোৱা নাই। আবেদন কৰে নে নকৰে? আবেদন কৰা নাই তেনেকুৱা। কিয় নকৰে, কিয় আবেদন নে নাজানে? নাজানো, দেখিয়ে কৰা নাই। হয়, বন বিভাগৰ লোক নাহে যদি, নাহে নেকি যেতিয়া? নাই নাই, কিবা এটা ধ্বংস হয় আপোনালোকৰ ওচৰত নাহে নেকি? নাই নাই নাই, যে আপোনাৰ আহিছিলে এইবাৰ কিন্তু অহা নাই। আপোনালোকৰ কাৰণে সাহায্য আছে, সেই সাহায্য পাব? নাই, কোনো ধৰণৰ নকয়, নকয়।